অসমীয়া দিল্লীপিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মোৰ ৰেচিপিত আছে বেঙেনা ভাৰ্তা। বেঙেনা চব্জিটো আমি জেনেৰেলি বনাই খাই থাকোঁ, কিন্তু বেঙেনা ভাৰ্তানো মই কিদৰে বনাওঁ আজি তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। গতিকে ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। বেঙেনা ভাৰ্তা বনাবলৈ দুটা বেঙেনা লৈছোঁ আৰু আমি আলু দুটা বইল কৰি লৈছোঁ। বেঙেনাকেইটাও পুৰি লৈছোঁ। বেঙেনাকেইটা পুৰা হৈ গৈছে ইতিমধ্যে। বেঙেনা আৰু আলুবোৰ এইদৰে সৰু সৰুকৈ কাটি ল'ম। বেঙেনা ভাৰ্তা বনাবলৈ পিঁয়াজ লাগিব, আদা নহৰু পেষ্ট লাগিব, বিলাহী লাগিব, ধনিয়া পাত লাগিব, কেঁচা জলকীয়া লাগিব, তাৰ উপৰি লাগিব মেথি গুটি, হালধি পাউডাৰ, জিৰা পাউডাৰ, ধনিয়া পাউডাৰ, চব্জি মচলা, কাশ্মীৰ মিৰ্চ পাউডাৰ, নিমখ, আদা ধনহৰি। এতিয়া আমি কেৰাহীত তেল গৰম হ'বলৈ দিম। তেল গৰম হোৱাৰ পিছত মেথি গুটিকেইটা দি দিব। তাৰ পাছত কেঁচা জলকীয়া দুটা দি দিম। তাৰপাছত পিঁয়াজখিনি দি দিছোঁ। পিঁয়াজখিনি ব্ৰাউন হোৱালৈকে লৰাই থাকিব। ব্ৰাউন হোৱাৰ পিছত পেষ্টটো দি দিম আদা নহৰু। এতিয়া আমি মচলাসমূহ এফালৰ পৰা গোটেইখিনি দি যাম। মচলাবোৰ ভালদৰে মিক্স কৰি ল'ব। এতিয়া আমি অলপ পানী দি দিছোঁ জ্বলি নাযাবৰ বাবে। পানী নুশুকোৱালৈকে লৰাই থাকিম। পানী শুকোৱাৰ পিছত বিলাহীখিনি দি দিছোঁ। নিমখ অকণমান এড কৰি দিছোঁ। এতিয়া আমি বেঙেনা আৰু আলুখিনি দি দিম। মচলাৰ লগত গোটেইখিনি ভালদৰে মিক্স কৰি ল'ব। আলুবিলাক সৰু সৰুকৈ ভাঙি দিব হেতাৰে। নিমখ অলপ দি দিছোঁ। মাজে মাজে লৰাই থাকিব। ধনিয়া এড কৰি দিছোঁ। আমাৰ বেঙেন ভাৰ্তা হৈ গৈছে ইতিমধ্যে। এয়া ৰেডি হৈ গ'ল আমাৰ বেঙেনা ভাৰ্তা। আপোনালোকে গৰমে গৰমে পৰিৱেশন কৰিব পাৰে। আশা কৰোঁ আজি মোৰ ৰেচিপিটো চাই আপোনালোকে ভাল পালে। যদি ভাল পালে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ছাবস্ক্ৰাইব কৰাৰ পিছত বেল বাটনটো প্ৰেছ কৰি দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে। গতিকে আজিলৈ আহিছোঁ, আকৌ লগ পাম মোৰ নেক্সট ভিডিঅ'ত। ধন্যবাদ।